এই মুহূৰ্তত বেহাৰবাৰী আউটপোষ্টৰ পুলিচ তৰামাইৰ এটা ভিডিঅ' সম্পূৰ্ণৰূপে ভাইৰেল হৈ পৰিছে এইটো হৈছে বেহাৰবাৰী আউটপোষ্টৰ তৰামাইৰ এটা বিয়াৰ ভিডিঅ' আপোনালোকে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাওক তেতিয়া সকলো কথাখিনি গম পাব আপোনালোকেতো তৰামাইৰ এই ভিডিঅ'টো দেখিলে এইটো আচলতে তৰামাইৰ ফটো শ্বুটৰ ভিডিঅ' হয় মোৰ সঁচাকৈ বহুত বেছি ভাল লাগিলে সেইকাৰণে মই আপোনালোকলৈ শ্বেয়াৰ কৰি দিলোঁ কাৰণ তৰামাই ভিডিঅ' মই সদায় শ্বেয়াৰ কৰি থাকোঁ কাৰণ মই তৰামাইক সঁচাকৈ বহুত বেছি ভাল পাওঁ তৰামাইক ভাল পোৱাৰ বহুত কথা আছে তৰামাই অলপ বেলেগতকৈ বেলেগ কাৰণ তৰামাই গানতে চাবনে নাচতে চাবনে এক্টিঙতে চাব আৰু হৈছে সাজপাৰ তেখেতক কোনো ধৰণৰ গান হওক বা কিবা ভিডিঅ' হওক কেতিয়াও আপোনালোকে বেয়া ডেছত নেদেখিব কাৰণ আজিকালি এনেকুৱা কিছুমান মহিলা ওলাইছে কেইটামান ভিউজৰ কাৰণে কেইটামান টকাৰ কাৰণে অকল সস্তীয়া সংস্কৃতি বিয়পাইছে যি নেকি সৰু চামৰ ওপৰত প্ৰভাৱ পৰিছে যি নেকি এনেকুৱা ধৰণৰ মহিলাৰ কাৰণে আমাৰ অসমখনো ধ্বংসৰ পথত গৈছে যি নেকি এনেকুৱা ভয়ংকৰ ভয়ংকৰ যি নেকি অপৰাধজনিত ঘটনাবোৰ বাঢ়ি গৈছে কাৰণ আপোনালোকে চাব ভাল ভিডিঅ' এটা দিলে যিমান চায় যদি কাপোৰবোৰ কম পিন্ধে অৰ্ণনগ্ন হৈ পেলাই যেতিয়া কাপোৰ পিন্ধি পেলাই ভিডিঅ' বনাব তেতিয়া ভিউজ বেছি পায় আৰু শ্বেয়াৰ বেছি হয় এইটো কিহৰ কাৰণেই হ'বলৈ লৈছে গতিকে মোৰ ফালৰ পৰা এইটো আহ্বান প্ৰতিগৰাকী পিতৃ মাতৃক যাতে সৰুৰে পৰা এগৰাকী যুৱতীক যাতে অৰ্ধনগ্ন হৈ পেলাই কাপোৰ পিন্ধি বাহিৰত যোৱাটো নিশিকায় কাৰণ এতিয়া এনেকুৱা হৈ গৈছে নাৰী এগৰাকী দিনৰ পোহৰতো ওলাব নোৱাৰে আৰু ৰাতিটো দূৰৰে কথা আৰু এনেকুৱা হৈ গৈছে এটা চাম লোক আছে অকল বেয়াটো চাই কেনেকৈ বেয়া কাম কৰিব পাৰিম সকলো নহয় গতিকে সেইকাৰণে এই অপৰাধজনিত ঘটনাবোৰ বাঢ়ি গৈছে এনেকুৱা কিছুমান আছে যি নেকি ভিউজৰ কাৰণে এগৰাকী অসমীয়া বোৱাৰী হৈ পেলাই এনেকুৱা অশ্টীল ড্ৰেছ পিন্ধিয়ে হয়তো সেইগৰাকীৰ ছয় সাত লাখ আঠ লাখ বা ওৱান মিলিয়ন ছাবস্ক্ৰাইবাৰ হ'ব পাৰে কিন্তু এই ড্ৰেছবোৰ পিন্ধি সেইগৰাকীক দেখি পেলাই আৰু এগৰাকী বেলেগে সেই সংস্কৃতিটো লৈছেনে তেতিয়া বাৰু এখন অসম হৈ থাকিবনে হয়তো তেনেকুৱা কৰিয়ে আছে এনেকুৱা দেখা গৈছে লগত গিৰিয়েক আছে নিজৰ পুত্ৰ আছে নিজৰ জীয়েক আছে নিজৰ জীয়েকে পিন্ধে আঁঠুৰ তলত মাকে পিন্ধিছে আঁঠুৰ ওপৰত এইভাগ আকৌ কেনেকুৱা সংস্কৃতি হয়তো তেওঁলোকৰ পৰিয়ালৰ মাজত বহুত ভাল মিলা মিছা আছে হয়তো পৃথিৱীৰ ভিতৰত ভাল যুৱতী তেওঁলোক হ'ব পাৰে কিন্তু ৰাইজৰ মনত তেওঁলোক আচলতে জাতিদ্ৰোহিবলৈ গ'লেও ভুল নহয় কাৰণ আমাৰ অসমত এনেকৈ অৰ্ধনঙ্ন কাপোৰ এগৰাকী মহিলাই পিন্ধাটো অপৰাধ গতিকে সেইগৰাকীক দেখি পেলাই এজনী বায়ে পিন্ধিছে এজনী বৈ পিন্ধিছে ময়ো পিন্ধিম ইমান ভিউজ পাইছে ইমান টকা পাইছে ইমান দামী গাড়ী লৈছে এইবোৰ কি কিন্তু আমাৰ বেহাৰবাৰী আউটপোষ্টৰ প্ৰতিগৰাকীকে শলাগ ল'ব লাগিব তেওঁলোকে ড্ৰেছ বঢ়িয়া পিন্ধে বহুত ভাল পিন্ধে আমাৰ অসমৰ অভিনেত্ৰীবিলাকেও তেনেকুৱা ধৰণৰ ড্ৰেছ নি পিন্ধে প্ৰায়ে ভালেই পিন্ধে তাৰে ভিতৰত কিছুমান আছে আপোনালোকে নিজেই জানে মই ক'ব নালাগে গতিকে এইবোৰ অলপ পৰিহাৰ কৰিব লাগে যদি নিজৰ বডিটো ধুনীয়াকৈ ঠিককৈ ৰাখে আৰু ধুনীয়াকৈ যদি কাপোৰ পিন্ধে তেতিয়া এনেও এগৰাকী যুৱতীক ধুনীয়া লাগিবই সম্পূৰ্ণ দেশতহে ধুনীয়া লাগে মই ক'বলৈ যোৱা নাই যে অসমীয়া এগৰাকী যুৱতী হৈ এনি টাইম দীঘল দীঘলকৈ ওৱানীখন লৈ ডাঙৰ ডাঙৰ ফুটটো লৈ চাদৰ মেখেলা পিন্ধি থাকিবলৈ মই কোৱা নাই এগৰাকী মহিলায়ো পিন্ধিব পাৰে লং পেণ্ট চাৰ্টো পিন্ধিব পাৰে সকলো পিন্ধিব পাৰে কিন্তু অৰ্ধ নগ্ন হৈ নহয় হয়নে নহয় কওক বেহাৰবাৰী আউটপোষ্টৰ তৰা মায়েক চাব আপোনালোকে বহুত ধুনীয়া কাপোৰ পিন্ধে কাৰণ তেখেতক কিহৰ কাৰণে ক'বলগীয়া তেখেতে গানো গায় নাচো গায় আৰু এক্টিঙো কৰে হয়নে নহয় তেখেতে প্ৰায়ে প্ৰগ্ৰেমত যায় গতিকে তেখেতৰ ভিডিঅ'বোৰ বহুত বেছি দেখি থাকোঁ এনেকুৱা সুদক্ষ মহিলাকেইগৰাকী আছে যি নেকি এক্টিঙো কৰিব পাৰিব যি নেকি ইমান ধুনীয়া গানো গাব পাৰিব কিমান গৰাকী আছে হয়নে নহয় কওক আৰু বেহাৰবাৰী আউটপোষ্টখনত ফাৰ্ষ্টৰ পৰা একেথেৰে তেখেত লাগিয়ে আছে গতিকে এইবোৰ ক্ষেত্ৰত অলপ গুৰুত্ব দিয়াটো মই উচিত বুলি ভাবোঁ কাৰণ নহ'লে আমাৰ অসমখন একেবাৰে ধ্বংসৰ পথত তাৰে ভিতৰত বহুত আছে হিন্দী চিনেমা এক্ট্ৰেছো আছে যি নেকি বহুত ধুনীয়া কাপোৰ পিন্ধে য'ত যিটো পিন্ধিব লাগে সেইটো পিন্ধে এনেকুৱা কিছুমান আছে যি নেকি কোনো ধৰণৰ ডিচন নহয় কোনো ধৰণৰ চিনেমা নহয় ইনেই আৰু ভালটো আমি কিছুমান কৰি পেলাই ফটো ফটো ড্ৰেছ কোপা পিন্ধিব আৰু বোৱাৰীটো ধৰিবই নোৱাৰি ফুট চুটটো একো নায়েই কি বোৱাৰী একো ধৰিবই নোৱাৰি বোৱাৰী নে ছোৱালী এনেকুৱা কিছুমান মই অসমৰ যাবৰ বুলিহে ভাবোঁ এইটো নহয় নহয় তেওঁলোকে কিবা এটা পূজা পাতিলে কিবা এটা হেৰি পাতিলে ৱৰ্নি বনীখন লৈ পেলাই চানা মেখেলাযোৰ পিন্ধি আৰু বাকী অ অপ সংস্কৃতি বিয়পাই থাকিব এইয়া আৰু কেনেকুৱা অসমীয়া সম্পূৰ্ণ কাপোৰ পিন্ধিব লাগে আৰু এটা কথা দেশৰ পৰিস্থিতি বহুত বেয়া বহুত বেছি বেয়া মই সেইকাৰণে অসম চৰকাৰক বাৰে বাৰে অনুৰোধ কৰি আছোঁ যে নাৰী সুৰক্ষা আইনখন আনক নহ'লে সকলো নাৰী মৰি মৰি শেষ হৈ যাব কাৰণ এতিয়া আমাৰ ইমানেই ভয় হৈছে যি নেকি আমি দিনৰ পোহৰতো ওলাব নোৱাৰোঁ ৰাতিটো দূৰৰে কথা হয়নে নহয় কওক গতিকে আমাৰ অসমৰ পৰিস্থিতি অতি ভয়ংকৰ হৈ গ হৈ গৈছে এই ঢিঙৰ কাণ্ডটোৱে আপোনালোকে গম পাইছে এগৰাকী টিউশ্যন কৰিবলৈ যোৱা যুৱতীৰ লগত কেনেকুৱা ঘটনা হৈ গ'ল আৰু মৌমিতা দেৱনাথৰ লগততো দেখিলে কেনেকুৱা নৰপিখাছে কেনেকুৱা ভয়ংকৰ কাণ্ড কৰিলে গতিকে এতিয়া এনেকুৱা হৈছে এই অপ সংস্কৃতি বিয়পোৱা তিৰোতাকেইজনীক দেখি দেখি হা এই ভাল ভাল কিজনী বিপদত পৰিবলগীয়া অৱস্থাৰ সন্মুখীন হৈছে কাৰণ এটা চাম মানুহ আছে মানে সেইবোৰহে চাই বেয়াটোহে চায় ভালটো নাচায় কাৰণ আপোনালোকে নিজেই গম পাইছে ভালটো যিমান দিব ভালটো বেছি প্ৰচাৰ নহয় কিন্তু যিটো আপুনি বেয়াকেই দিব বেয়াকৈ কাপোৰ পিন্ধি দিব সেইটো একদম পূৰা ভাইৰেল ভাইৰেল মানে ভাইৰেল আপোনাৰ প্ৰায় বিছ হাজাৰ পঞ্চাছ হাজাৰ মানে শ্বেয়াৰে কৰিব কিন্তু এটা কথা এই কমেণ্টবোৰ যে আহে সেইবোৰ কিন্তু বৰ ঘৃণনীয় কমেণ্টবোৰ যে বহুত বেয়া আহে কিন্তু কিছুমান ভাল নাৰী আছে ইমান ধুনীয়া ধুনীয়াকৈ ভিডিঅ' বনাই হা তেওঁলোকে আকৌ তেওঁলোককো বেয়া কমেণ্ট দিয়ে সেইটো একে অপৰাধ সেই মুখাও এক প্ৰকাৰে অপৰাধী বুলিয়ে ক'ব পাৰি যি মুখে বেয়া বেয়া কমেণ্ট দিয়ে বিনা কাৰণত আৰু এটা কথা মই এইটোকো কিন্তু মই ভাল বুলি নাভাবোঁ আৰু মই নহয় অসমৰ ৰাইজেও নাভাবে কোনটো জানেনে যিগৰাকী নাৰীয়ে মস্ত মস্তকৈ ফুড লৈ পেলাই ধুনীয়াকৈ ওৱৰণি লৈ পেলাই যি নেকি ডাবুল মিনিঙত বেয়া বেয়া ভিডিঅ' বনাই পেলাই অপ সংস্কৃতি বিয়পাই থাকে যি নেকি নিজৰ প্ৰতিজনী ছোৱালীৰ বা প্ৰতিজনী ছৰী প্ৰতিজনী বোৱাৰীৰ বিয়া হোৱাৰ পিছত গিৰিয়েক থাকিবই হয় নহয় আৰু গিৰিয়েকৰ লগত অষ্টিল ভিডিঅ' মানে অপসংস্কৃতি বিয়পোৱা ভিউজৰ কাৰণে এনেকুৱা কিছুমান নাৰীও আছে আৰু ডাবল মিনিঙত কথা কয় বেয়া বেয়া কথা কয় যেনে অশ্লীলতা বিয়পায় বহুত বেয়া শব্দ যি নেকি যি নেকি এটা সৰু সন্তানে যদি এইবোৰ ভিডিঅ' চাই যদি ৰিলচ বনায় হা তেনেকুৱা ধৰণৰ যদি ৰিলচ যিহেতু বনায় চাই তেওঁলোকে সেইবোৰ ৱৰ্ড ক'বলৈ নল'বনে হয় আজিকালি এনেকুৱা হৈ গৈছে সৰু ল'ৰা ছোৱালীবিলাকে মোবাইল চাইহে ভাত খায় মাক বাপেকে যিমানেই এৰুৱাব তাই নকৰে কিন্তু চাবই এক প্ৰকাৰে হ'লেও বুদ্ধি উলিয়াই হ'লেও চাবই মাৰ মাক বাপেকে দিবলৈ বাধ্য হৈ যায় কিন্তু কিমান বাচি বাচি দিব কিমান দিব সিহঁতেওতো মোবাইল টিভাৰ পৰা হৈ গ'ল ডাইৰেক্ট ৰিলচ চোৱাৰ পিছত যেতিয়া বেয়া বেয়া অশ্লীল ভাষা আহিব মায়ে এইটো কি মা এইটো কি দেউতা এইটো কি গতিকে আৰু কি ক'ম এনেকুৱা কিছুমান মহিলা আছে যি নেকি নিজৰ গিৰিয়েক থকা অৱস্থাটো আৰু নিজৰ সন্তান সন্তান থকা অৱস্থাটো পলাই গুচি যায় সেইবোৰ আৰু কেনেকুৱা নাৰী গতিকে সেইবোৰো সেই অপৰাধীয়ে গোটেইবিলাক অপৰাধী বহুতে এটাই কৈ আছে যে এই যে পলাই যোৱা নাৰীসকল তেওঁলোকৰ ওপৰতো যাতে এখন যাতে মানে আইন আনক যাতে এনেকুৱা কাম নকৰে মানে নহয় কওক বাৰু যি নহওক বেহাৰবাৰী আউটপোষ্টৰ মই ভিডিঅ' আগতেও শ্বেয়াৰ কৰিছিলোঁ আৰু মই শ্বেয়াৰ কৰি চাম কাৰণ মই বেহাৰবাৰী আউটপোষ্টখন বহুত ভাল পাওঁ কাৰণ তেখেত কাৰণ বেহাৰবাৰী আউটপোষ্টৰ মানে সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু তেওঁলোকে যিহেতু ইমানকৈ বেহাৰবাৰী আউটপোষ্টখন আগবঢ়াই নিছে ইমান ধুনীয়া এক্টিং কৰে নহয় জানো কাৰণ তেওঁলোকে আমাকো মৰম দিছে আৰু আমিও তেওঁলোকৰ ভিডিঅ' চাই বহুত বেছি ভাল পাওঁ যিহেতু হৈ থকা ঘটনাবোৰ তেওঁলোকে লৈ আনে আৰু ভাৰতৰ ভিতৰত যিটো দ্বিতীয় স্থানত আছে এই বেহাৰবাৰী আউটপোষ্টখন আৰু যাতে প্ৰথমত আহক বহুত বছৰ বছৰ আগবাঢ়ি যাওক সেইটোৱে বিচাৰোঁ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট কৰিব